অসমৰ সংবাদ প্ৰতিষ্ঠানসমূহৰ যি এক দীৰ্ঘম্যাদী যাত্ৰা আছে সেই দীৰ্ঘম্যাদী আৰু প্ৰভাৱশালী যাত্ৰাত যোৱা কেইবাটাও বছৰে নিউজ লাইভে অনন্য বৰঙণি আগবঢ়াইছে বিশেষকৈ প্ৰত্যাহ্বান আৰু সংঘাতক প্ৰত্যুত্তৰ দি নিউজ লাইভ যিধৰণে আগবাঢ়ি গৈছে মই ভাবোঁ যে সি মানুহক প্ৰেৰণা যোগাব যে কেনেকৈও প্ৰতিকূলতাৰ মাজতো মানুহে আশাৰ সন্ধান কৰিব পাৰে কেনেকৈ আন্ধাৰৰ মাজতো মানুহে আলোকৰ পথ বিচাৰিব পাৰে আৰু কেনেকৈ হাজাৰ প্ৰত্যাহ্বানক নেওচিও মানুহ হিমালয়ৰ শিখৰতো অৱতীৰ্ণ হ'ব পাৰে আৰু সংবাদ জগতখনৰ ইমান নিকট সম্বন্ধ যে আমি দুয়োটাই দুয়োটাৰ ওচৰত এক্সপ'জ হৈ থাকোঁ যেতিয়া সংবাদ মাধ্যমো ৰাজনীতি কৰা মানুহসকলৰ ওচৰত এক্সপ'জ হৈ থাকে আৰু ইভাৰ্চলি সংবাদ মাধ্যমো ৰাজনীতি কৰা মানুহসকলৰ ওচৰত এক্সপ'জ হৈ থাকে পাঠকৰ কাৰণে দুয়োটা বুজি নোপোৱা সম্বন্ধ কিন্তু আমাৰ সম্বন্ধ আটাইতকৈ নিবিড় কাৰণ ইজনে সিজনৰ পৰিপূৰক ৰাতিপুৱা ৰাজনীতি কৰা মানুহৰ লগত কথা নাপাতিলে সংবাদ মাধ্যমৰ পৃষ্ঠা সংযোজন নহয় আৰু আমি ৰাতিপুৱা সংবাদ পত্ৰ নপঢ়িলে আমাৰ দিনটোৰ এজেণ্ডা তৈয়াৰ নহয় সম্পৰ্ক ইমানেই গভীৰ যিকোনো পলিটিচিয়ানৰ মোবাইলত আটাইতকৈ যদি ফোন আহে জাৰ্নেলিষ্টৰ আৰু আটাইতকৈ জাৰ্ণেলিষ্টৰ ওচৰত যদি ফোন যায় পলিটিচিয়ানৰ স্বামী স্ত্ৰীৰ মাজত যিমান কথা বতৰা হয় তাতকৈ মই জানাত পলিটিচিয়ান আৰু জাৰ্নেলিষ্টৰ মাজত সিমান কথা বতৰা হয় ইটছ এ ভেৰি টিপিকেল ৰিলেশ্যনশ্বিপ হট এণ্ড কল্ড ৰিলেশ্যনশ্বিপ মোৰ কথা ভাল লিখিলে সেইখন বাতৰি কাকত ভাল বেয়া লিখাৰ দিনাখন সেইখন বেয়া আকৌ ভাল লগা দিনাখন সেইখন ভাল ইট এ ভেৰি ইউনিক ৰিলেশ্যনশ্বিপ মানুহে বুজি নাপায় কিন্তু ঊনৈছশ প্ৰায় অষ্টাশী চনৰ পৰাই ৰাজনীতিৰ পথাৰত সৰু ডাঙৰকৈ থকাৰ বাবে মই একেবাৰে ওচৰৰ পৰা ইয়াক দেখা পাওঁ বুজি পাওঁ সেইবাবে মই সংবাদ মাধ্যমৰ ওপৰত কোনো বিশ্লেষণ আগবাঢ়ি আগবঢ়াব নাযাওঁ আৰু অৱশ্যে আমাৰ জাতীয় জীৱনক আগবঢ়াই লৈ যোৱাৰ বাবে সকলোৰে বৰঙণি থাকে মই ভাবোঁ সংবাদ মাধ্যমেও অসমৰ বাবে যোগাত্মক কাম কৰিব লাগে ৰাজনীতি কৰা মানুহেও অসমৰ বাবে যোগাত্মক কাম কৰিব লাগে আমাৰ যিয়েই প্ৰফেশ্বন নহওক কিয় জননী জন্মভূমি স্বৰ্গাদপী গঢ়ি আছে তাতকৈ ডাঙৰ কথা একোৱেই থাকিব নোৱাৰোঁ